জেগটো খাই লৈ ন পেটটো বিৰাট কিটিং কিটিং গৈছে দেখালে ন গৰুটো যে পুলিটো যে পুলিটো তোকে খাম হেল্ল' গুড মৰ্ণিং ৰাতিপুৱা কেইটা পাইছে তুমি কৈ দিয়া কেইটা পাইছে দহটা ন দহটা ন অ' হেল্ল' দহটা ন বোলে মানে আমি এতিয়া গৈ আছোঁ মানে জেগাত মানে বহুত ডাঙৰ এটা ইম্পৰ্টেণ্ট মোক মানে মোক মাতিছে ইনভাইট কৰিছে মই এই গাঁৱৰ মানে মই মানে কি কয় নে পি এম বুলি কয় যে তাৰ তলৰ মানুহ মানে মৰব্বী মানে কয় বোলে ইংলিছত মৰব্বী বুলি টেবুল লগাম ভিডিঅ'টো আৰাম মানে কেনেকৈ কম দিছে ল'ৰা ছোৱালীখিনি কিমান দৌৰিব দিয়ে তহঁতে কি খেলি আছ কি খেলি আছ তহঁতে হা যোৱা মানে ইয়াক মানে আমাৰ কাঁহীপৰাৰ মাজত মানুহে মাতে কাল্যা বুলি দেই বহুত ডাঙৰ কোলা বুলি মাতে হেল্ল' শিখৰটো দোকানৰ পৰা 10 টকা দি কিনিছোঁ বুজিছা নাই সেইটো মানে মোক কুটুং কুটুং কৰি আছে চাহ খালোঁ যে চাহ নোখোৱাকৈ মানে শিখৰটো নোখোৱাকৈ নহয় শিখৰটো খালোঁ দেই শিখৰ 10 টকা দি লৈছোঁ কেইটকা দি লৈছোঁ কৈ দিয়ক তুমি খাবা তুমি খাবা নোখোৱা তুমি খাবা মই আকৌ লগৰ এইখিনি আকৌ দেই ইয়াত তোমাৰ তোমাৰ নামটো কি কৈ দিয়া মৌচিন বোলে দেই জেগটো খাই লৈ ন পেটটো বিৰাট কিটিং কিটিং গৈছে দেখালে নহৈছে হেল্ল' কথা মানে কোনটো জানে নাই মোৰ গাখীৰ খাবলৈ বহুত মন গৈছে এতিয়া গাখীৰটো মই বেলেগ চিষ্টেমত খাম দিছে নাই এইটো এয়া এই গৰুটো পৰা আমাক কেনেকৈ গাখীৰটো খাওঁ দেখি মানে গম পাই গ'ল মই গাখীৰ খাম বুলি কি দেখিছা তাই মানে খেচিজনী দিছে না অলপ গাখীৰটো দি দে তই গাছ গাখীৰটো নিদিয়ে মানে এই বুজিছা না বহুত খং কৰিছে বিশেষকৈ মই অলপ চেষ্টা কৰিম বুলি ভাবিছিলোঁ ইয়াৰ যোনটো গাখীৰ দিয়া মুনিটো যে মই তোমাক খাম বুলি ভাবিছিলোঁ নিদিলে দেখি অলপ দেখোঁ চেষ্টা কৰক দে অলপ জলফাই আৰু মই জলফাই টেঙা খাম এতিয়া দেখিব দেই জলফাই ইমান ধুনীয়া ধুনীয়া টেঙা হৈছোঁ দেখি একদম জলফাই দেখি মই দেখা দিম জলফাইখিনি অ' ধুনীয়া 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 জলফাইখিনি দেখিলোঁ এইয়া দেখিছেনে জলফাইটো জলফাই খাম এতিয়া দেই পাৰি আছে এইজনে পাৰিব এতিয়া খাম জলফাই অঁ মই জলফাই খাবলৈ ইমান মন যায় মই একদম ডেলিভাৰী মাইকী নিচিনা কৰোঁ যে মোক গোটেই মানুহে মোক কয় ডেলিভাৰী বুলি দিছে নাই পাৰি দিছে হৈ গ'ল হৈ গ'ল এইবোৰ এতিয়া 5টা খাম দিছে ডাঙৰ ডাঙৰ আছে চাইজবিলাক 1, 2, 3, 4 এটা 5 মই 5টি জলকীয়াটো খাই লৈ থাকিম দেই চবকে দেখাই আছোঁ এই মানে এইটো হৈছে তোমাৰ টেঙা মই জলফাই দেখিছে নাই নিমখ অলপ মিলাই লৈছোঁ বহুত টেঙা দেই বহুত জ্বলা তো গাইজ বিশেষকৈ মানে ঘৰত কাম চলি আছে দেখক এইবিলাক মানে মোৰ কাম আৰু বাঁহ কাটি আছে বাঁহৰ এইবিলাক কামি উঠাব আৰু বেৰ বনাব আৰু বিশেষকৈ কামৰ বিষয়ৰ কাৰণে মই ভাল ভিডিঅ' দিব পৰা নাই গ্ৰুপে গ্ৰুপে ধুনীয়া ভিডিঅ' দিম কমিটি এম এন যেতিয়া হ'লোতো কমিটি ভিডিঅ' ভালছে দিম পূৰা মইতো জানোৱেই সেইটো কাৰণে ঘৰতে ভিডিঅ' বনাবলগীয়া হৈ আছে আৰু মানে বহুত কিবা কাম আছে ঘৰত কামো কৰি আছোঁ সেইটো কাৰণে ভিডিঅ' দিব পৰা নাই ভিডিঅ' নিদিলে এনেকৈ আছে যে চেনেলটো মানে ডুবি যায় সেইটো কাৰণে মানে বৰ্তমানৰ কাৰণে মই এনেকৈ দি আছোঁ আৰু ভাল ভাল কমিটি ভিডিঅ' মই আপোনালোক দিম নিশ্চয় আৰু এই মোৰ ঘৰটো মানে ইয়াৰ পৰা ইয়াত আনিছোঁ যে খুটা চুটা মাটি চাটি দিব লাগে আমি ৰাতি ৰাতি হ'লেও কাম কৰি আছোঁ সেইটো কাৰণে অলপ মানে কমিটি ভিডিঅ' ভাল ভিডিঅ' দিব পৰা নাই কিন্তু নিশ্চয় 100% বহুত ধুনীয়া ধুনীয়া কমিটি ভিডিঅ' দিম আপোনালোকক তো প্লিজ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ফেচবুকতো যদি দেখি আছে ফ'ল'টো কৰি ৰাখিব কি কাৰণে মই কৈছোঁ পিছলৈও মানে বহুত ধুনীয়া ধুনীয়া ভিডিঅ' পাব মানে নিশ্চয় 100% পাব আমাৰ গ্ৰুপত আমি ভিডিঅ' বনাম বুলি ভাবি আছোঁ বিশেষকৈ এইটো ঘৰৰ কাৰণে মানে মই অলপ মানে ডাউন পৰি আছোঁ মানে সেইটো কাৰণে ভিডিঅ' কম পাইছে অলপ অলপ দি আছোঁ তাজিলে ইমান হয় জয় অসম ধন্যবাদ আৰু কিবা বেলেগ বেলেগ কিবা যদি কিবা কুৱেশ্যন বেয়া পালে মাফ কৰি দিব এটা অসমৰ ল'ৰা বুলি ধন্যবাদ।